জাপানিজ এনকেফেলাইটিছৰ ভয়াবহ রূপ। 7 দিনত বৃদ্ধি 26 জন রোগী। জিএমচিএইচত এনকেফেলাইটিছত মৃত্যু 13 জনৰ। জাপানিজ এনকেফেলাইটিছ রোগত আক্রান্ত হৈছে কণ কণ শিশুৰ পৰা জ্যেষ্ঠজনলৈকে। গুৱাহাটী মেডিকেল কলেজত ভর্তি হওয়া জাপানিজ এনকেফেলাইটিছ রোগীর সংখ্যা 48 জনলৈ বৃদ্ধি। 7 দিনৰ পূৰ্বতে আছিল 22 জন এনকেফেলাইটিছ রোগী। ফার্স্ট এপ্রিলৰ পৰা 48টা পেচেণ্ট আহিছে, তাৰ ভিতৰত লাষ্ট 2-3 দিনত উই হেভ লষ্ট এবাউট 4-5 কেছেছ, আৰু এতিয়া টোটেল এক্সপায়াৰ্ড কেছ 13টা আৰু 24টা পেচেণ্ট ইজ আণ্ডাৰ ট্ৰিটমেণ্ট। ভর্তি হওয়া সকলের ভিতর জাপানিজ এনকেফেলাইটিছত মৃত্যু হয়েছে 13 জন লোকর। মৃত্যু হওয়া সকলের ভিতর আছে শিশু আর জ্যেষ্ঠজন। শিবসাগরতো একই পরিবেশ, ইজনের পিছত আনজন লোক আক্রান্ত হয়েছে এনকেফেলাইটিছ তথা এনকেফেলাইটিছ সদৃশ রোগত। 32 জন এনকেফেলাইটিছ সদৃশ রোগত আক্রান্ত, 15 জন আক্রান্ত জাপানিজ এনকেফেলাইটিছত। ইতিমধ্যে 4 জনের মৃত্যু হয়েছে। এতিয়ালৈকে আমাৰ 32 জন ৰোগী এনকেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত। এই 32 জনৰে ভিতৰত 15 জন আমাৰ জাপানিজ এনকেফেলাইটিছ, আৰু জাপানিজ এনকেফেলাইটিছৰ এই ৰোগীবিলাকৰ ভিতৰত 4 জনে আমাৰ অলৰেডি মৃত্যুবৰণ কৰিছে। ভেকচিন নোলোৱাসকলৰ মৃত্যু আক্ৰান্তৰ হাৰ বেছি। এনকেফেলাইটিছ রোগী আমি চিনাক্ত কৰিছোঁ, তাৰ ভিতৰত 11 জনেই ভেকচিন নোলোৱা। আমি জাপানিজ এনকেফেলাইটিছ ভেকচিন আমি বহুতবাৰ 10 জনৰ পিছৰ পৰা 3-4 বাৰ দিয়া হৈছে, কিন্তু এই যিখিনি মৃত্যু হৈছে মৃত্যুৰ ভিতৰতো 4 জনৰ 3 জনে ভেকচিনটো লোৱা নাই, আৰু যি 15 জন আক্ৰান্ত হৈছে এই 15 জনৰ ভিতৰত 11 জনেই ভেকচিন নোলোৱা। এনকেফেলাইটিছৰ সংহাৰ মৰিগাঁওত অব্যাহত। মৰিগাঁওত এনকেফেলাইটিছত মৃত্যু হৈছে 3 জনৰ, ইয়াৰে 2 জন গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছিল। মৰিগাঁও জিলাত মুঠ 16 গৰাকী লোক জাপানিজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত, মৃত্যু হৈছে 3 জন লোকৰ। সমান্তৰালকৈ ৰাজ্যত ডেংগিত আৰু মেলেৰিয়াত আক্ৰান্তৰ সংখ্যাও পাইছে বৃদ্ধি। বৰ্তমানলৈকে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত ভৰ্তি হৈছে মেলেৰিয়াত আক্ৰান্ত 110 জন ৰোগী, ডেংগুত আক্ৰান্ত 19 জন ৰোগী। যোৱাকালিলৈকে ৰিপৰ্টৰ মতে 15 জন ৰোগী জাপানিজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈছে, আৰু তাৰে এগৰাকী ইতিমধ্যে মৃত্যু হৈছে, আৰু সদৃশ ৰোগত আমাৰ 2 জন আৰু মৃত্যু হৈছে। বাকী আৰু 1 জন আজি ওলাইছে, সৰু বাচ্চা, আৰু চিকিৎসাধীন হৈ আছে বৰ্তমান আৰু সম্পূৰ্ণ সুস্থ হৈছেগৈ। Bureau Report, News 18, Ahom Northeast.